আমাৰ হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। ডিগবৈ চহৰত বিদ্ৰোহ প্ৰবঞ্চনাৰ বিৰুদ্ধে কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। আদানীয়ে ভাৰতীয় জীৱন বীমা নিগম আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াত সঞ্চিত সাধাৰণ লোকৰ ধন লুট কৰাৰ অভিযোগ। আদানীক বিজেপিৰ বন্ধু আখ্যা কংগ্ৰেছৰ। পুনৰবাৰ জনাব বিচাৰিছোঁ অল আছাম নিউজ 30 দৰ্শকসকলক এটা বিগ ব্ৰেকিং নিউজ। ডিগবৈ চহৰত বিদ্ৰোহ প্ৰবঞ্চনাৰ বিৰুদ্ধে কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। আদানীয়ে ভাৰতীয় জীৱন বীমা নিগম আৰু ষ্টেট বেংক অৱ ইণ্ডিয়াত সঞ্চিত সাধাৰণ লোকৰ ধন লুট কৰাৰ অভিযোগ। আদানীক বিজেপিৰ বন্ধু আখ্যা কংগ্ৰেছৰ। সাধাৰণ জনতাৰ সঞ্চিত ধনৰ নিৰাপত্তা আৰু উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰি বিত্তীয় প্ৰবঞ্চনাৰ বিৰুদ্ধে হাবজন ব্লক কংগ্ৰেছ কমিটিয়ে ডিগবৈত জনালে উত্তাল প্ৰতিবাদ। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। আমি যি প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ, আপোনালোকে জ্ঞাত যে যিহেতু ইতিমধ্যে আদানী গ্ৰুপক যিখিনি SBI LIC ঋণ দিয়া হয়, ইতিমধ্যে আদানী গ্ৰুপ কি হৈছে, তেওঁলোক ডাউন হৈ গৈছে, মাৰ্কেট ডাউন হৈ গৈছে। আৰু এই মাৰ্কেট ডাউন হোৱাৰ লগে লগে আমাৰ যিখিনি SBI গ্ৰাহক, LIC গ্ৰাহক, তেওঁলোকৰ যিখিনি ধন, সেই ধনৰাশি তেখেতে কেনেধৰণে ঘূৰাব বা ঘূৰাব পাৰিব, এইখিনি ক্ষেত্ৰত আমি অনিশ্চিত। এইকাৰণে অনিশ্চিত, ইতিমধ্যে আপোনালোকে জানে যে BJP চৰকাৰ হোৱাৰ লগে লগে বহুকেইজন বিজয় মালিয়া, ললিত মোদীকে আদি কৰি বহুকেইজন ইতিমধ্যে দেশৰ ঋণ লৈ তেওঁলোক বিদেশলৈ গুচি গৈছে। গতিকে আদানী যে নাযাব তাৰ কি নিশ্চয়তা আছে? সেয়েহে আমাৰ ভাৰতৰ জনসাধাৰণৰ যিখিনি LIC আৰু SBI ধন জমা, সেই জমাৰাশি ধনৰ নিশ্চয়তাৰ কাৰণে, ৰক্ষাৰ কাৰণে আমি ভাৰতীয় জাতীয় কংগ্ৰেছে এই প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তুলিছোঁ। আৰু এটা কথা, ইতিমধ্যে BJP চৰকাৰৰ এটা নামত পৰিণত হৈছে, এইটো এটা হৈছে বলৰজাক পাৰ্টি। ইতিমধ্যে ঠাই বিশেষে তেওঁলোকে দুখীয়া জনসাধাৰণৰ ঘৰবিলাক উচ্ছেদৰ নামত পৰীক্ষাকালীন টাইমত তেওঁলোকক হাৰাশাস্তি কৰিছে। আৰু আপোনালোকে দেখিছে এটকা দুটকাকৈতো সদায় বৃদ্ধি কৰি আছিলে। সৌ সিদিনা 3খন ৰাজ্যৰ যি নিৰ্বাচন হ'ল, সেই নিৰ্বাচনৰ খৰচৰ মুদা মাৰিবৰ কাৰণে জনসাধাৰণৰ ওপৰত, গৃহিণীৰ ওপৰত ৰন্ধন গেছৰ ওপৰত 50% বৃদ্ধি কৰি দিছে। গতিকে আমাৰ ভাৰতৰ জনসাধাৰণক এটা কাৰণে মোৰ এটা অনুৰোধ, আপোনালোকে এটাই লক্ষ্য ৰাখক যে মোদী হটাওক, BJP হটাওক, দেশ বচাওক। জয় হিন্দ, জয় আই অসম। অন্তৰ্গত হাবজান ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত বৰ্তমান সাম্প্ৰতিক হৈ থকা ডেনমাৰ্গৰ ৰিপৰ্টৰ সন্দৰ্ভত সমগ্ৰ দেশবাসী জনগণে ইতিমধ্যে জ্ঞাত। আমি বিচাৰিছোঁ যে দেশৰ জনগণৰ টকা ষ্টেট বেংক আৰু LIC যোগেদি নিজৰ জীৱনৰ ধনবিলাক সৰ্বসাধাৰণৰ তাত জমা ৰাখিছিল। এই টকাবিলাক বৰ্তমান চৰকাৰখনে আমাৰ আদানী নামৰ অনুষ্ঠানটিক ঋণৰ যোগেদি 900 কোটি টকাৰ ৰাইজৰ টকা দিয়াৰ ইতিমধ্যে দেশবাসী জনগণৰ ওচৰত দৃষ্টিগোচৰ হৈছে। আমি বিচাৰিছোঁ যে এই টকাবিলাক, এই সম্পূৰ্ণ দেশৰ টকাবিলাক, ৰাজ্যৰ টকাবিলাক যাতে সুৰক্ষিত হওক, আমি সমগ্ৰ দেশবাসী জনগণক আৰু আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছৰ উদ্যোগত আমি সকলো ব্লক পৰ্যায়ত, আমাৰ মণ্ডল পৰ্যায়ত, জিলা পৰ্যায়ত আমাৰ কাৰ্যসূচী, আমাৰ প্ৰতিবাদী কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে। আমাৰ মাথোটো মেইন উদ্দেশ্য হ'ল যে দেশৰ জনগণৰ সকলো টকা সুৰক্ষিত হোৱা বিচাৰিছোঁ, আমি দাবী জনাইছোঁ। লগতে এই ক্ষেত্ৰত ইতিমধ্যে আপোনালোকে দেখিছে সুপ্ৰিম কোৰ্টৰ যোগেদি এখন তদন্ত কমিটি গঠন কৰা হৈছিল। আমি ইয়াৰ প্ৰতিবেদন আমি দুমাহৰ পিছত আমি পাম। আমি বিচাৰিছোঁ যে এই ক্ষেত্ৰত শাস্তি দিয়ক। আৰু যিমানেই BJP চৰকাৰে সকলো সময়তে কৈ থাকে দুখীয়াৰ জনগণৰ বাবে তেওঁলোকে চিন্তা কৰে, কিন্তু আপোনালোকে দেখিছে শেহতীয়াকৈ প্ৰতিটো সামগ্ৰী, অত্যাৱশ্যকীয় সামগ্ৰীতে গেছৰ চিলিণ্ডাৰ আপোনালোকে দেখিছে সকলো ক্ষেত্ৰতে বৃদ্ধি পাইছে। আমি সকলো সময়তে প্ৰতিবাদ কৰি যাম, আমাৰ বিৰোধী দল হিচাপে আমাৰ দায়িত্ব। গতিকে আমি সৰ্বসাধাৰণৰ সহযোগিতা বিচাৰিছোঁ এই ক্ষেত্ৰত। আৰু এই ক্ষেত্ৰত তিনিচুকীয়াৰ অন্তৰ্গত হাবজান ব্লকে আজি এই কাৰ্যসূচী অনুষ্ঠিত কৰিছে, মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। আমি আজি ডিগবৈৰ হাবজান ব্লকৰ ফালৰ পৰা APCC নিৰ্দেশক্ৰমে LIC আৰু ৰাষ্ট্ৰীয়কৃত বেংকৰ সন্মুখত ধৰ্ণা কাৰ্যসূচী লৈছিলোঁ। এই ধৰ্ণা কাৰ্যসূচীটো হৈছে যে মোদী ডাঙৰীয়াই
আদানী গ্ৰুপক এল আই চি আৰু ষ্টেট বেংকৰ ফালৰ পৰা বৃহৎ পুঁজি বিনিয়োগ কৰিবৰ কাৰণে জোৰ কৰি তাত তেখেতক সহায় কৰিছে, মানে আদানী গ্ৰুপক। সেইটো আমি মানি লোৱা নাই কংগ্ৰেছ দলে, সেইকাৰণে আমি তেওঁৰ বিৰুদ্ধে বিনিয়োগ কৰিব নালাগে আৰু যাতে যিখিনি মানুহ আপোনাৰ শ্বেয়াৰ হোল্ডাৰ চৰি আপোনাৰ বিনিয়োগকাৰী আছে, এল আই চিত আছে আপোনাৰ 29,29 কোটি পলিচি হোল্ডাৰ আৰু ষ্টেট বেংকৰ গ্ৰাহক হৈছে আপোনাৰ 45 কোটি, সেইখিনি যাতে অথলে নাযায়, সেই মানুহখিনিক যাতে আপোনাৰ ভৱিষ্যতে যদি অন্ধকাৰ জগতলৈ নাযায়গৈ সেইখিনিৰ কাৰণে আমি যুঁজিছোঁ আজি তেখেতক হেল্প কৰিবৰ কাৰণে। এল আই চি যাতে বন্ধ হৈ নাযায়, ষ্টেট বেংক যাতে বন্ধ হৈ নাযায়, চলি থাকক, ৰাজহখণ্ড যাতে লোকচান নহয়, সেইকাৰণে আমি প্ৰতিবাদকল্পে আজি এইটো ধৰ্ণা কাৰ্যসূচী লৈছিলোঁ ডিগবৈত ষ্টেট বেংক আৰু এল আই চি সন্মুখত।